ৱেলকাম বেক টু মাই চেনেল স্বাগতম জনাইছোঁ বি ব্লগ চেনেলটোৰ অন্য এটা নতুন ভিডিঅ' লৈ আজি স্কুল কলেজ গোটেই অফিচ কাছাৰী যিমান যি আছে সকলো বন্ধ লগতে দোকানো কিছুমান বন্ধ ৰেষ্টুৰেণ্টবিলাকত মাছ মাংস বন্ধ আৰু ব্ৰইলাৰ চইলাৰ কটা যিবিলাক দোকান আছে মাছ মাংসৰ দোকান গোটেইবিলাক বন্ধ দিছে কাৰণ চাৰিটা বজালৈকে মাছ মাংস খোৱাটো মানে নিৰামিষ খাব দিছে গোটেই বন্ধ আৰু আজি কি কাৰণত এনেকৈ চব বন্ধ দিছে সেইটো কথা সকলোৱে জানে কাৰণ আজি অযোধ্যাত ভগৱান শ্ৰীৰামৰ জন্মভূমিত আজি ৰাম মন্দিৰৰ উদ্বোধনী হ'ব ইমান দিনে যি ৰাম মন্দিৰ বনাই আছিল সেই ৰাম মন্দিৰৰ আজি উদ্বোধনী অনুষ্ঠান আছে আৰু সেইবাবে বন্ধ আছে গতিকে আজিৰ এই দিনটো গোটেই ভাৰতবাসীৰ বাবে সুখৰ দিন অতিকৈ আনন্দ কৰা দিন উৎসৱ কৰা দিন কাৰণ আজিৰ এই দিনটোতে ইমান দিনৰ পৰা বিবাদ চলি থকা সেই মাটিত তাত মানে হৈ গ'ল ৰাম মন্দিৰ আৰু ইমান দিনে আমি শুনি আছিলোঁ যে য'ত বাহৰি মছজিদটো আছিল আৰু সেই ঠাইখিনিতে ভগৱান ৰামৰ জন্ম হৈছিল সেইবাবে বাভৰি মছজিদটো ভাঙি দিয়া হৈছে আৰু সেই মছজিদৰ ঠাইখিনিতে হ'ব ৰাম মন্দিৰ কিন্তু এতিয়া গম পালোঁ যে য'ত বাবৰি মছজিদটো আছিল সেইটো ভাঙি দি তাৰ পৰা তিনি কিলোমিটাৰমান দূৰতহে ৰাম মন্দিৰ বনোৱা হৈছে তেনেহ'লে বাবৰি মছজিদটো ভাঙি দিয়াৰ অৰ্থ কি আছে বাৰু হাঁ যি হৈছে এইবিলাকৰ বিষয়ে বৰ বিশেষ নাজানো যিহেতু এইবিলাকৰ মাজত নোসোমাওঁ কিন্তু আমাৰ কেইটামান জ্ঞানী পণ্ডিত ইউটিউবাৰ আছে সেইসকলে মানে এনেকুৱাকৈ ভিডিঅ' বনাইছে এনেকুৱা কিছুমান ভাভৰি মছজিদ বা ৰাম মন্দিৰৰ বিষয়ে আৰু গোটেই মোগল সাম্ৰাজ্যৰ বিষয়ে এনেকুৱাকৈ কৈছে যেন মানে সেই মোগলৰ দিনতে তেখেতসকলে জন্ম লৈছিল আৰু চাৰিশ পাঁচশ বছৰ এতিয়ালৈকে জীয়াই আছে আৰু গোটেইখিনি কথা মানে যেন নিজ চকুৰেহে দেখিছে আৰু কেনেকৈ মানে এই গোটেই মানে কাহিনীবিলাক হ'ল কেনেকৈ তাত প্ৰথমতে মন্দিৰ আছিল তাত ভাবৰি মছজিদ হ'ল মছজিদৰ পিছত আকৌ ইয়াত মন্দিৰ হ'ল গোটেই ঘটনাবিলাক যেন মানে তেতিয়াৰ পৰা এতিয়ালৈকে নিচ চকুৰেহে চাইছে তেনেকৈ কৈ আছে এতিয়া কথাটো হ'ল ইউটিউব কৰি সিহঁতে নিজকে মহাপণ্ডিত বুলি ভাবি আছে নে বাকী ভিউৱাৰ্ছবিলাকক মূৰ্খ বুলি ভাবি আছে কাৰণ হকে নহকে গুগলত কিছুমান কথা ছাৰ্চ কৰিব আৰু যিটো তাত ইংলিছতে আহেটো সম্পূৰ্ণৰূপে চাগে বুজি নাপায় কিবা কিছু বুজি পায় আৰু আধা মাদা লগ লগাই দি ভিডিঅ'টো বনাই ভিউজৰ কাৰণে পাব্লিছ কৰি দিওঁ আৰু সেইবাবে খাটাকে মই এটা কথাই ক'ব বিচাৰোঁ যিটো বিষয়ৰ ওপৰত জ্ঞান নাথাকে সেইটো বিষয়ৰ ওপৰত সম্পূৰ্ণ অধ্যয়ন কৰি ল'ব লাগে তাৰপিছত আৰু আলোচনা বিলোচনা কৰি কথাখিনি কিমান দূৰ সত্য সেই বিষয়ে জানি ল'ব লাগে আৰু তাৰপিছতে সেই বস্তুটো প্ৰচাৰ কৰিব লাগে বা আনক ক'ব লাগে আৰু অৱশ্যে ভিউৰছবিলাক ইমানো মূৰ্খ নহয় কাৰণ সেই সেই ভিডিঅ'বিলাক চালে গম পাওঁ কাৰণ ভিডিঅ'বিলাক চাই তাৰ তলত কমেণ্টবিলাক চাওঁতো কমেণ্টবিলাক চালে গম পাওঁ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানুহে কেনেকুৱা ধৰণে কমেণ্ট কৰে কাৰণ তেখেতসকলে বুজে আৰু সেইকাৰণে খুব ধুনীয়াকৈ কমেণ্টবিলাক কৰে কাৰণ আমি হওক বা বাকী ভিউৰছবিলাকে হওক কিবা এটা জানিবৰ বাবে ইউটিউবটো চাই কিবা এটা জানিবৰ বাবে গুগল চাৰ্চ কৰে কিবা এটা জানিবৰ বাবে ভিডিঅ'বিলাক চাই গতিকে সত্য তথ্য কিছুমান পালে বহুত ভাল লাগে আমিও বহুত বেছি ভাল পাওঁ বাৰু জান হওক আজিৰ দিনটো আটাইৰে বাবে ফূৰ্তিৰ দিন আজিৰ দিনটোতে ভাৰতবৰ্ষত মানে অযোধ্যাত যিহেতু ৰামৰ জন্মভূমিত ৰাম মন্দিৰ হ'ল গতিকে আটাইৰ বাবে এইটো এটা স্মৰণীয় দিন আজিৰ দিনটো আটাইয়ে মনত ৰাখিব যেতিয়ালৈকে পৃথিৱী জীয়াই থাকিব গতিকে এটা চিম্পুল ব্লগ আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু যদি চেনেলটোত নতুনকৈ আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজি এই গৌৰৱৰ দিনটো স্মৰণীয় কৰি ৰখাৰ কাৰণে ময়ো এটা আজিৰ দিনটোত ভিডিঅ' বনাই থলোঁ যাতে কেতিয়াবা চাই মনত পেলাব পাৰোঁ আজিৰ এই দিনটো